দেশ মোর প্রাণ ভারত মহান তেজে তেজে প্রিয় পিছে দূরে জয় গান মোর দেশ মোর প্রাণ ভারত মহান তেজে তেজে প্রিয় পিছে দূরে জয় গান কোন হিন্দু কোন খ্রিস্টান কোন হয় মুসলমান কোন মারাঠি কোন বঙালি তথাপি আমি সমান ও লাচিত দেশৰ অসমীয়া মই আইটোক কৰিছো প্ৰণাম। আজি হয় স্বাধীনতা দিৱস আৰু স্বাধীন ভাৰতক আমি সন্মান জনাই দেশমূলক গীত গাই আমি আমাৰ দেশক আমি সন্মান জনাইছোঁ আৰু একেলগে গীত গালোঁ, দেশমূলক গীত গালোঁ, বহুত বেছি ভাল লাগিছে। মোৰ মানে সহপাঠী বুলি ক'ব লাগিব আৰু লগতে মোৰ গোটেইকেইজন জোৱান খুবেই সহযোগ কৰিছে, সিহঁতেও বহুত বেছি ভাগৰ লাগিছে হ'লেও মোৰ লগত সহযোগ কৰিছে বা সিহঁতেও গাইছে, খুবেই এটা ভাল লাগিছে আৰু আজি পৰিৱেশটো। হয় খুবেই এটা কষ্টকৰ দিন বুলি ক'ব লাগিব, কাৰণ আমি মই যোৱাকালিও ৰাতি ডিউটি আছিলে, তো মোৰ বুলি নহয় আমাৰ গোটেইকেইজনৰে আপোনাৰ ধৰক নাইট ডিউটিও থাকে, কিছুমান দিনতো থাকে, আৰু বিশেষকৈ আমাৰ ছোৱালী জোৱানসকলৰ তো দিনৰ ভাগতো ডিউটি থাকে, ৰাতিও থাকে। তো তেনেকৈ আমি ডিউটিৰ মাজত হ'লেও অকণমান এনেকৈ গীত গাই আমাৰ কষ্টখিনি আমি মানে পাহৰি গৈছোঁ আৰু। হয় আজি 15 আগষ্ট, আজিৰ দিনটোতে আমি এই বনাঞ্চল বুঢ়াপাহাৰ বনাঞ্চলত আমি যোগদান কৰিছিলোঁ। আজি আমাৰ এবছৰ সম্পূৰ্ণ হ'ল, খুবেই এটা আনন্দৰ দিন, খুবেই এটা ভাল লগা দিন। আৰু আমি আজিৰ দিনটোতে যোৱা বছৰ আমি এনেকৈ প্ৰেড কৰিছিলোঁ আৰু আমি গোটেইবিলাক একেলগে লগ হৈ যোগদান কৰি নিজৰ নিজৰ কৰ্মত আমি যোগদান কৰিছিলোঁ আৰু আজিৰ দিনটোতে। মোৰ দেশ মোৰ প্ৰাণ ভাৰত মহান তেজে তেজে বিয়পিছে দূৰে জয় গান মোৰ দেশ মোৰ প্ৰাণ ভাৰত মহান তেজে তেজে বিয়পিছে দূৰে জয় গান কোন হিন্দু কোন খ্ৰীষ্টান কোন হয় মুছলমান কোন মাৰাঠি কোন বঙালী তথাপি আমি সমান ও লাচিত দেশৰ অসমীয়া মই আইটোক কৰিছো প্ৰণাম। বন্দে মাতৰম, বন্দে মাতৰম, বন্দে মাতৰম, বন্দে মাতৰম, তন বতন মেরে আবাদ রহে তু, এ বতন বতন মেরে আবাদ রহে তু, মে জহা রহু জহা মে যাদ রহে তু, মে জহা রহু জহা মে যাদ রহে তু, হে বতন মেরে বতন, হে বতন মেরে বতন, হে বতন বতন মেরে আবাদ রহে তু, হে বতন বতন মেরে আবাদ রহে তু, মে যহা রহু জহা মে যাদ রহে তু, হে যহা রহু জহা মে যাদ রহে তু, হে বতন মেরে বতন, তু হি মেরি মঞ্জিল হে পেছান তুজি সে দিল যাওয়া গো
गुल बन के मैं खिल जावा, इतनी सी है दिल की आरजू। तेरे नदियों में बह जावा, तेरे खेतों में लहरावा, इतनी सी है दिल की आरजू। जन गण मंगल धायक जय हे भारत भाग्य विधाता, जय हे।